వక్రతుండ మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. নমস্কার, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 26 কাতি মঙলবাৰ, 14:31 ভাস্কৰাব্দ, ইংৰাজীৰ 12 নৱেম্বৰ 2024 চন, ভাৰতীয় আজি 21 কাতি আৰু মুং ন জমাদিয়ল আউল। আজি সূৰ্যোদয় পাতঘণ্টা 5:41:59 আৰু সূৰ্যাস্ত সন্ধ্যা 4:28:23। ব্ৰহ্মমুহূৰ্ত ঠিক সূৰ্যোদয়ৰ 48 মিনিট পূৰ্বৰ সময়খিনিয়ে যোগ সাধনা, জপ তপ, বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল শুক্লা একাদশী তিথি, দিনৰ 4:05:12 পৰ্যন্ত আছে। আৰু আজি নক্ষত্ৰ হ'ল পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰ, দিনৰ 7:52:18 তাৰ পাছতে উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ হ'ব, শেষ ৰাতি 5:40:24। আজিৰ যোগ হ'ল হৰ্ষণ যোগ, ৰাতি 7:09:06। আৰু আজিৰ কৰণ হ'ল বৃষ্টিকৰণ। হৰ্ষণ অৰ্থাৎ আনন্দ। আজিৰ দিনত জন্মজাতক প্ৰসন্ন মনৰ, আনন্দবান জাতক সৌভাগ্যশালী, ৰাজমান্য বিদ্যাবান শাস্ত্ৰজ্ঞ হয়। গতিকে শুভ যোগ, যিকোনো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত আপোনালোকে আগবাঢ়িব পাৰে। আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি বহি আছে আজি তুলা ৰাশিত, আজি মঙল বহি আছে কৰ্কট ৰাশিত, বুধ আছে বৃশ্চিকত, বৃহস্পতি আছে বৃষভত, শুক্ৰ আছে ধনুখ ৰাশিত, শনি আছে কুম্ভ ৰাশিত, আৰু ৰাহু আছে মীন ৰাশিত, কেতু কন্যাত চন্দ্ৰ আজি বহি আছে মীন ৰাশিতেই। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ, হোতাসন যোগ, নৰগণ, নৰা অস্তি, অষ্টোত্তৰী ৰাহু আৰু বিংশোত্তৰী বৃহস্পতিৰ দশা। দিনৰ 7:52:18 যোৱাত গৰুৰ অস্থি, অষ্টোত্তৰী শুক্ৰ আৰু বিংশোত্তৰী শনিৰ দশা। শেষ ৰাতি 5:40:26 যোৱাত দেৱগণ হাতীৰ অস্থি, বিংশোত্তৰী বুধৰ দশা। আৰু আজি আদ্যৰীটো হ'লে 12 দিনীয়া দুৰ্ভগা যোগ। শেষ ৰাতি 5:40:26 যোৱাত 45 দিনীয়া দুখিলা যোগ। মৰণত দুখ 3পাত, দিনৰ 7:52:18 যোৱাত 1পাত, দিনৰ 4:05:12 যোৱাত 2পাত লাগিব। যাত্ৰা আজি নাই, পাপযোগ দুখ, আৰু দিনৰ 7:52:18 যোৱাত নক্ষত্ৰমিত যোগ, যাত্ৰা শুভ, উত্তৰে যাত্ৰা নাই। দিনৰ 12:29:12 যোৱাত অগ্নি আৰু ঈশান কোণতো যাত্ৰা নাই। দিনৰ 4:05:12 যোৱাত যাত্ৰা নাই, মা দগ্ধ আদি দোষ আছে, তীৰ্থমিত্ৰ যোগ মাত্ৰ। গতিকে যিহেতু আজি মঙলবাৰ, কোনো যাত্ৰাত যদি আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখত অকণমান গুড় আৰু যাত্ৰা মঙ্গলৰ এই মন্ত্ৰত এবাৰ জপ কৰক, সোঁ ভৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনালোকৰ যাত্ৰা শুভ হ'ব। আৰু আজি শুভকৰ্ম নাই, খাদ্যত আজি উৰহি, আৰু দিনৰ 4:05:12 যোৱাত পুৰৈ শাক খোৱা নিষেধ। যোগিনী আজি অগ্নিকোণত, দিনৰ 4:05:52 যোৱাত নৈঋত্য কোণত। আজিৰ কালবেলাৰ সময় হ'ল 12:29:27 পৰা 1:51:40 আৰু কাল ৰাতি নিশা 6:13:53 পৰা 7:51:40। গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য, শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত এই কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি। আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 7:12:00 ৰাতিপুৱাৰ ভাগত, অমৃত যোগ ৰাতিপুৱা 6:36:00, 7:18:11:46, ৰাতি 7:13:04 9:11:53, 1:40:03:16 আৰু শেষ নিশা 5:39:39 এই অমৃত যোগ আছে। গতিকে যিকোনো মাংগলিক যাত্ৰা, শুভ কাৰ্য আদিৰ ক্ষেত্ৰত অতি উত্তম সময়। আৰু আজি একাদশীৰ একনিষ্ঠ সন্দীপন, দ্বাদশীৰো সন্দীপন, উত্থান একাদশীৰ উপবাস। পূৰ্ব দিনৰ ৰাতিপুৱা 6:47:00 পৰা আজি দিনৰ 4:05:12 একাদশী আছে।
আজি হাল খতি গোস্বামী মতে ভীষ্ম পঞ্চক বক পঞ্চক আজিৰ পৰা 29 কাটি পূৰ্ণিমা ৰাতি 2:58:30 বক পঞ্চকৰ ভিতৰত প্ৰতিদিন স্নান কৰ্তব্য আৰু হিংসা মাছ মাংস নিষেধ গোস্বামী মতে নিয়ম সেৱা সমাপন গোস্বামী মতে সায়ং সন্ধ্যা শ্ৰী শ্ৰী অহৰেৰ উত্থান গোস্বামী মতে প্ৰবোধিনী কৃত্য শ্ৰী শ্ৰী কৃষ্ণৰ ৰথ যাত্ৰা পাল্লা সত্ৰত হৰদত্ত বাগিচ দক্ষিণ পাঠ সত্ৰত ৰামদেৱৰ ঘিলাধাৰী বা জেঙনি এলেঙি সত্ৰাধিকাৰ বাবুল চন্দ্ৰ মহন্ত লেটুগ্ৰাম সত্ৰাধিকাৰ গোপীকান্ত গোস্বামী ভালকী গাঁৱৰ বিশিষ্ট জ্যোতিষী দীনেশ শৰ্মা আৰু নাৰায়ণপুৰৰ বেলগুৰি সত্ৰৰ সত্ৰাধিকাৰ ভদ্ৰকান্ত গোস্বামীৰ আজি তিৰুভাৱ তিথি উলুবাৰী সৰুপেটাত খেৰাই উৎসৱ গহপুৰ বেলগুৰি সত্ৰত গীতাপাঠ সাহিত্যিক ডিম্বেশ্বৰ নেওক আৰু ভাষা বিজ্ঞানী সাহিত্যচাৰ্য প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্যৰ আজি স্মৃতি দিৱস আছে আৰু এতিয়া চাওঁ আহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাখি ফল মেঘ উন্নতিত বাধা বৃষ আংশিক ক্ষতি গতিকে চাই চিতি চলক মিথুন নানা ক্ষতি কৰ্কট সম্ভ্ৰম হানি সিংহ ভোগ বিপৰ্যয় কন্যা স্নায়ুবিক পীড়া তুলা সংগীত কলানুৰাগ বৃশ্চিক সূৰ্য ভয় গতিকে সাৱধান থাকক ধনু দেহ পীড়া দেহৰ যত্ন ল'ব আজি মকৰ নতুন প্ৰচেষ্টা কুম্ভা নিৰ্যতনৰ বলি হ'ব পাৰে কুম্ভ ৰাশিৰ ক্ষেত্ৰত গতিকে আপুনি আজি সাৱধান থাকক মীন কাৰ্যত অনিচ্ছা গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী ধন্যবাদ।